হেল্ল' গাইজ, ৱেলকাম বেক মাই চেনেল। তো আজি আমি ষ্টাৰ্ট কৰিম কেইটামান মষ্ট ইণ্টাৰেষ্টিং জি কে কুৱেশ্যন, আৰু এই ভিডিঅ'টোৰ কুৱেশ্যনকেইটা অলপ বহলভাৱে আলোচনা কৰা হ'ব যাতে আপোনালোকে ভালকৈ বুজি পায়। আৰু লগতে ভিডিঅ'টোৰ শেষৰফালে এটা সৰু কুৱেশ্যন থাকিব, আৰু কুৱেশ্যনটো শুদ্ধ এনচাৰটো কি হয় সেইটো আপোনালোকে কমেণ্টত জনাব। তো বলক এতিয়া বিনা দেৰি কৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমাৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন হৈছে, প্ৰেমৰ চহৰ বুলি কোনখন চহৰক কোৱা হয়? আমাৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব, ফ্ৰান্সৰ ৰাজধানী পেৰিছক প্ৰেমৰ চহৰ বুলি কোৱা হয়। ফ্ৰান্সৰ ৰাজধানী পেৰিছক ৰোমান্টিক পৰিৱেশ, আচৰিত ধৰণৰ স্থাপত্য আৰু সাংস্কৃতিক আকৰ্ষণৰ বাবে প্ৰায়ে প্ৰেমৰ চহৰ বুলি কোৱা হয়। আইফেল টাৱাৰৰ দৰে বিখ্যাত লেণ্ডমাৰ্ক আৰু মনমাৰ্টেৰ দৰে মনোমোহা চুবুৰীয়াসমূহে ইয়াৰ ৰোমান্টিক গন্তব্যস্থান হিচাপে সুনাম অৰিহণা যোগাইছে। সেয়েহে বিশ্বৰ বিভিন্ন প্ৰান্তৰ দম্পতীক ছেইন নদীৰ কাষেৰে খোজকাঢ়িবলৈ, মমবাতি পোহৰ ৰাতি আহাৰ গ্ৰহণ কৰিবলৈ আৰু চহৰখনৰ ৰোমান্টিক পৰিৱেশক আঁকোৱালি ল'বলৈ আকৰ্ষণ কৰে। দুই নম্বৰ প্ৰশ্ন, ৰোমিঅ' আৰু জুলিয়েট নাটকখন কোনে লিখিছিল? শুদ্ধ উত্তৰ, ইতিহাসৰ অন্যতম বিখ্যাত নাট্যকাৰ আৰু কবি উইলিয়াম শ্বেক্সপিয়াৰে ৰোমিঅ' আৰু জুলিয়েট নাটকখন ৰচনা কৰিছিল। ইটালীৰ ভেৰোনাত পৰিৱেশত এইখন কৰুণ প্ৰেম কাহিনী, য'ত কাজিয়া কৰা পৰিয়ালৰ দুজন যুৱক প্ৰেমিক মণ্টেক আৰু কেপুলেটৰ কাহিনী। বাধা আৰু বিৰোধিতাৰ সন্মুখীন হোৱাৰ পিছতো ৰোমিঅ' আৰু জুলিয়েট গভীৰ প্ৰেমত পৰে আৰু গোপনে বিবাহপাশত আবদ্ধ হয়। কিন্তু তেওঁলোকৰ প্ৰেমে শেষত ভুল বুজাবুজি ডুৱেল মৃত্যুকে ধৰি যাৰ শিখৰত উপনীত হয়। তাৰকা ক্ৰছ কৰা প্ৰেমিক প্ৰেমিকাসকলৰ হৃদয় বিদাৰক মৃত্যু, শ্বেক্সপিয়াৰৰ কালজয়ী কাহিনীটোৱে প্ৰেম, ভাগ্য আৰু সিংহাৰ পৰিণতিৰ বিষয়তন্ত্ৰক সন্ধান কৰে। দুই নম্বৰ প্ৰশ্নৰ উত্তৰটোত ৰোমিঅ' আৰু জুলিয়েট নাটকখনৰ চমু বিৱৰণ দিয়া হ'ল। তিনি নম্বৰ প্ৰশ্ন, বৃহস্পতি গ্ৰহটো মূলতঃ কিহেৰে গঠিত? শুদ্ধ উত্তৰ, বৃহস্পতি গ্ৰহটো মূলতঃ হাইড্ৰজেন আৰু হিলিয়ামেৰে গঠিত। বৃহস্পতি আমাৰ সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ আৰু ইয়াৰ বিশাল আকাৰ আৰু আইকনিক ৰঙা দাগ আৰু এটা বিশাল ধুমুহাৰ বাবে জনাজাত। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, জাপানৰ মুদ্ৰা কি? শুদ্ধ উত্তৰ, জাপানৰ মুদ্ৰা হৈছে জাপানীজ য়েন, যাক সংক্ষিপ্তভাৱে জে পি ৱাই বুলিও কোৱা হয়। ই বিশ্বৰ অন্যতম ব্যৱসায়িক মুদ্ৰা, যাৰ প্ৰতীক হৈছে য়েন চিহ্ন। দেশৰ কেন্দ্ৰীয় বেংক বেংক অৱ জাপানে য়েন জাৰী আৰু নিয়ন্ত্ৰণ কৰে। কেৱল জাপানতে নহয়, আন্তঃৰাষ্ট্ৰীয় বিত্তত সংৰক্ষিত মুদ্ৰা হিচাপেও ইয়াক ব্যৱহাৰ কৰা হয়। আৰু লগতে জাপানৰ মুদ্ৰা য়েনক চেন আৰু ঋণ নামৰ সৰু সৰু ইউনিটত ভাগ কৰা হয়, যদিও এতিয়াও দৈনন্দিন লেনদেনত সাধাৰণভাৱে ব্যৱহাৰ কৰা নহয়। জাপানৰ অৰ্থনীতি, বাণিজ্য আৰু বিত্তীয় বজাৰত জাপানৰ মুদ্ৰাই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। পাঁচ নম্বৰ প্ৰশ্ন, আমেৰিকাৰ বৰ্তমান ৰাষ্ট্ৰপতি কোন? শুদ্ধ উত্তৰ, আমেৰিকাৰ বৰ্তমান ৰাষ্ট্ৰপতি জো বাইডেন। 2020 চনৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জয়লাভ কৰি 2021 চনৰ 20 জানুৱাৰীত দুপৰীয়া ভাগত কাৰ্যভাৰ গ্ৰহণ কৰা জো বাইডেন আমেৰিকাৰ 46 সংখ্যক আৰু বৰ্তমানৰ ৰাষ্ট্ৰপতি। ছয় নম্বৰ প্ৰশ্ন, মনালিছা কোনে অংকন কৰিছিল? শুদ্ধ উত্তৰ, মনালিছা ছবিখন অংকন কৰিছিল ইটালীৰ বিখ্যাত শিল্পী লিওনাৰ্ডো দা ভেন্সিয়ে। এই মাষ্টাৰপিচখন বিশ্বৰ অন্যতম বিখ্যাত আৰু চিনাকি চিত্ৰ। ইয়াৰ ৰহস্যময় হাঁহি আৰু মনোমোহা দৃষ্টিৰ বাবে পৰিচিত লিওনাৰ্ডো দা ভেন্সিয়ে 1506 চনৰ আশে পাশে ইটালীৰ ৰেনেচাৰ সময়ত এই ছবিখন সম্পূৰ্ণ কৰিছিল আৰু এতিয়া ইয়াক ফ্ৰান্সৰ ৰাজধানী পেৰিছৰ লুভ্ৰ সংগ্ৰহালয়ত ৰখা হৈছে। সাত নম্বৰ প্ৰশ্ন, মানুহৰ ওপৰত বিজুলী পৰিলে কিয় মৃত্যু মুখত পৰিব লগা হয়? শুদ্ধ উত্তৰ, যেতিয়া কোনো ব্যক্তিক বজ্ৰপাতে আঘাত কৰে তেতিয়া শৰীৰৰ মাজেৰে পাৰ হৈ যোৱা উচ্চ ভল্টেজ আৰু কাৰেণ্টৰ প্ৰৱাহৰ ফলত অৰ্থাৎ বিদ্যুতৰ ঢৌৱে শৰীৰৰ স্বাভাৱিক কাম কাজত ব্যাঘাত জন্মাব পাৰে, যাৰ ফলত হৃদযন্ত্ৰ, স্নায়ুতন্ত্ৰ আৰু অন্যান্য গুৰুত্বপূৰ্ণ অংগসমূহৰ ওপৰত প্ৰভাৱ পৰিব পাৰে। ইয়াৰ উপৰিও বজ্ৰপাতৰ ফলত সৃষ্টি হোৱা অত্যন্ত তাপৰ ফলত তীব্ৰ জ্বলাপোৰা আৰু কলাৰ ক্ষতি হ'ব পাৰে, যাৰ ফলত মানুহজনৰ মৃত্যুমুখত পৰিব লগা হয়। আঠ নম্বৰ প্ৰশ্ন, ছাহাৰা মৰুভূমিত বৰফ পৰিছিল নেকি? শুদ্ধ উত্তৰ, আমি জানো যে মৰুভূমিত বৰষুণৰ পৰিমাণ অতি কম আৰু বৰষুণৰ সম্ভাৱনাও অতি বিৰল, তেতিয়া বৰফ পৰাটো অসম্ভৱ যেন লাগিলেও এইটো সঁচা পৰিঘটনা। বিশেষজ্ঞসকলৰ মতে যোৱা 42 বছৰত ই পঞ্চমবাৰৰ বাবে ছাহাৰাত বৰফ পৰা ঘটনা পৰিলক্ষিত হৈছে। ইয়াৰে আগতে 1979 চনত, 2016 চনত, 2018 চনত আৰু 2021 চনতো এই মৰুভূমিত বৰফ পৰিছিল। ছাহাৰা মৰুভূমি সম্পূৰ্ণৰূপে বগা কম্বলেৰে আবৃত হৈ পৰিছিল। অৱশ্যে এই পৰিঘটনাসমূহ খুব কম দিনৰ বাবেহে হয়। ন নম্বৰ প্ৰশ্ন, ৰাছিয়া ইউৰোপ নে এছিয়া মহাদেশৰ? শুদ্ধ উত্তৰ, ৰাছিয়া এখন মহাদেশ অতিক্ৰম কৰা দেশ, অৰ্থাৎ ই ইউৰোপ মহাদেশ আৰু এছিয়া মহাদেশ দুয়োখনকে সামৰি লৈছে। ইউৰাল পৰ্বতমালা এই দুয়োখন মহাদেশৰ মাজত পৰম্পৰাগত সীমা হিচাপে কাম কৰে। এই বিভাজনৰ সীমা নিৰ্ধাৰণৰ বাবে প্ৰায়ে ইউৰাল পৰ্বতমালা, ইউৰাল নদী আৰু কেস্পিয়ান সাগৰ ব্যৱহাৰ কৰা হয়।
ৰাছিয়াৰ জনসংখ্যা অধিকাংশ আৰু ইয়াৰ ৰাজধানী মস্কো ইউৰোপীয় অঞ্চলত অৱস্থিত। সেইবাবে ৰাছিয়াৰ অধিকাংশ মাটি এছিয়াৰ লগত সংলগ্ন হৈ থাকিলেও ইয়াৰ অধিকাংশ জনবসতি আৰু ইয়াৰ ৰাজধানী মস্কো ইউৰোপীয় অংশত অৱস্থিত হোৱাৰ বাবে ৰাছিয়া ইউৰোপ মহাদেশৰ অন্তৰ্গত। 10 নম্বৰ প্ৰশ্ন, বিশ্বৰ আটাইতকৈ ডাঙৰ ক্ৰিকেট ষ্টেডিয়াম কোনখন? শুদ্ধ উত্তৰ, ভাৰতৰ গুজৰাটৰ আহমেদাবাদত অৱস্থিত এখন আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়াম, যাক মেটেৰা ষ্টেডিয়াম বুলিও জনা যায়। এই বিশ্বৰ সৰ্ববৃহৎ ক্ৰিকেট ষ্টেডিয়াম, লগতে ষ্টেডিয়ামখন গুজৰাট ক্ৰিকেট সন্থাৰ মালিকাধীন। এই ষ্টেডিয়ামখন ঘৰুৱা আৰু আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেলৰ স্থান হিচাপে কাম কৰে। লগতে ষ্টেডিয়ামখনত প্ৰায় 1,32,000 দৰ্শকৰ আসনৰ ক্ষমতা আছে। আৰু লগতে 2023 বৰ্ষৰ ক্ৰিকেট বিশ্বকাপৰ অন্তিমখন খেল অৰ্থাৎ ফাইনেল খেলখনো ইয়াতে আয়োজন কৰা হৈছিলে আৰু খেলখন ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত আছিল। আৰু ভিডিঅ'টো এইখিনিলৈকে চাই থকাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ। আৰু আপোনালোকলৈ থকা প্ৰশ্নটো হৈছে কৰতল কমল কমল তল নয়ন নামৰ কবিতাটোৰ ৰচক কোন? অপশ্যন 1 শংকৰদেৱ, অপশ্যন 2 মাধৱদেৱ, অপশ্যন 3 মাধৱ কুণ্ডলী, অপশ্যন 4 তুলসী দাস। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হয় সেইটো আপোনালোকে অনেষ্টলি কমেণ্ট কৰি জনাব। আৰু আজিৰ ভিডিঅ'টো ইমানলৈকে আছিলে। আৰু যিসকলে নেকি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, তেন্তে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, কাৰণ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকে মোৰ চেনেলত সদায় পাই থাকিব। তো আজিলৈ ইমানেই আছিলে। জয় আই অসম।